বন্ধুসকল, অঞ্জলি ধাৰাবাহিকখনৰ আজি খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চোৱা খণ্ডটিত আমি দেখিবলৈ পাওঁ যে মল্লিকাই সাগৰে যেতিয়া অঞ্জলিক ঘৰত থ'বলৈ আহে তেতিয়া সিহঁতৰ কেইখনমান ফটো তোলে আৰু সেই ফটোকেইখন দেউতাকক দেখুৱাই আৰু সাগৰ আৰু অঞ্জলিৰ কিবা সম্পৰ্ক চলি আছে বুলি মিছাতে কয়। যদিও দেউতাকে গম পায় অঞ্জলিৰ ইয়াত একো দোষ নাই, তথাপিও অঞ্জলিৰ ভালৰ বাবে দেউতাকে অঞ্জলিক ঘৰত এৰি যাবলৈ কয়। বন্ধুসকল, অঞ্জলি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত আমি দেখিবলৈ পাম দেউতাকে অঞ্জলিক ঘৰ ত্যাগ কৰিব দিয়াৰ পিছত অঞ্জলিয়ে সাগৰহঁতৰ ঘৰলৈ যাব আৰু সাগৰে অঞ্জলিক সিহঁতৰ ঘৰত থাকিবলৈ ক'ব। কিন্তু মৌচুমীয়ে সাগৰ এইটো সিদ্ধান্তত সাগৰৰ লগত একমত নহয়। বন্ধুসকল, আপোনালোকৰ কোন বাৰু অঞ্জলি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অপেক্ষা কৰি আছে কমেণ্ট বক্সত নিশ্চয় জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিল তেনেহ'লে এটা লাইক কৰি দিব আৰু এনেকুৱা ভিডিঅ' চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।